আপোনালোকৰ কেনে? মোৰ ভালেই, আশা কৰিছোঁ আপোনালোক চাগে ভালেই আছে। আজি মই আহিছোঁ আমাৰ গাঁৱৰ ঘৰলৈ, আৰু গাঁৱৰ ঘৰলৈ আহি পেলাই ঘৰখন বাৰু আপোনালোকক মই পিছত দেখুৱাম বেলেগ এটা ভিডিঅ'ত। আৰু আহিছোঁ, আহি পেলাই কি হ'ল, আজি চবে ধান কাটি আছিলে আৰু ভাবিলোঁ কি তাতে ৰবাব টেঙা অকণ খাই লওঁ। আৰু ৰবাব টেঙা খোৱাটো আপোনালোকক দেখুৱাম বাৰু, প্ৰথমতে ৰবাব টেঙা গুচাই লওঁ আৰু খাই লওঁ, লগতে ভিডিঅ'টো আপোনালোকে চাব আৰু দেখুৱাই আছোঁ মই পিছৰখিনি। ৰবাব টেঙা গুচাই আছে এইজনী মোৰ ভতিজা, তাই ধুনীয়াকৈ এয়া হাঁহি হাঁহি পূৰা ৰবাব টেঙা গুচোৱাত লাগি আছে। তাৰপিছত আমি জাজোৱালীকেইজনীয়ে খাম আৰু। এইজনী এজনী মোৰ ভতিজা, সেয়া এইজনী একেবাৰে টুপুকু হয় আমাৰ ন। তোমাৰ নামটো কি কৈ দিয়া, নামটো কি কোৱা? অঁ, ইমান ধুনীয়াকৈ নামটো কৈছে ন, নমস্কাৰ এটা নিদিলাই দেখোন তুমি। তাই ধুনীয়াকে এয়া খাবলৈ বহি আছো। ঠিক আছে, আপোনালোকক আমি এয়া গুচাই লওঁ, তাৰপিছত দেখুৱাম বাৰু। উপযোগী হৈ পৰিল আমাৰ ৰবাব টেঙাখিনি। ৰবাব টেঙা খাই খুবেই ভাল লাগে নহয় জানো? আপোনালোকে কোনে কোনে খাই মোক কমেণ্ট বক্সত জনাবচোন, যে যেতিয়া আমাৰ পথাৰত ধান কটা হয় আৰু ধান কটাৰ দিনত যেতিয়া আমি সকলোৱে বহি পেলাই মানে ৰবাব টেঙাৰ যেতিয়া আমেজ লওঁ খোৱাৰ, খুব ভাল লাগে। গোটেইখিনি মিলিজুলি যেতিয়া লাগিলে অকণমানকৈ পৰক, কিন্তু তাৰ খোৱাৰ যিটো আনন্দ সেইটো সঁচাকৈ মানে এটা বেলেগ এটাই, আচলতে মৰমৰ এনাজৰি বুলিও ক'ব পাৰি, যে তাত আমাৰ কিছুমান মৰম সোমাই থাকে নহয় জানো। গতিকে এতিয়া আমি এয়া ৰবাব টেঙা খাওঁ, আপোনালোকেও ইয়াৰ সোৱাদ লওক। যদি আপোনালোকে নাই খোৱা তেতিয়াহ'লে এবাৰ পথাৰৰ মাজত এনেকৈ ৰবাব টেঙা খাই চাব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।